फ्रेंड्स आज मैं अपना चौकत माँ बना देखा बराली माँ आगते जैसे गेस ना गेसर सुविधा ना आम आईतम के चौकत खूब सीम्पलक बहुत टेस्टिके के आंजा बना तो मैं आज अपना सहज भावे देखा दी मैं आज बराली माँ बना देखा सो मैं तो चौकत जोखिनि ज्वलाई लैछो और इतना माँखिनि इतने फ्राई करिबले लैछो आपोनालोके भिडिओटो प्लीज एखले चाइ थाकक জোলখিনির বাবে মই লৈছো হালধি নিমখ পাঁচফোড়ন জিরা পাউডার জলকীয়া গুড়ি আর শুকান জলকীয়া কেইটামান আর পিঁয়াজ লৈছো তিনিটা চারিটা আলু কারণ আলু জোল বনাম আর এটুকুরা আদা নহরু কেইফুটামান আর বালতিত পানি ভরা লৈছো এই পানিখিনি গরম করে জোলত দি দিম। फ्रेंड्स मैं ये नहर आदा खी खुंदन खुंदी लैसो कारण जैसे ग्राइंडार ना तक खुंदनते पीसी खुंदन पिसा माने नहर आदार टेस्ट तो ग्राइंडार अक बेसि भल लगे। फ्रेंड्स मोर बेकग्राउंड अक मैं साउंड कारण बाहर बहुत डांगरक बरखुण दी आस प्लीज आपे माइंड नक यू कारण। फ्रेंड्स जीतु इतना मानने আমি চৌকাত বনাইছোঁ আমাৰ আইতামাহঁতে যেনেকৈ বনাইছিলে গতিকে মই গোটেইখিনি তেনেকেই বনাম কোনো মানে এনেকুৱা মই আৰ্টিফিচিয়েল বস্তু ইউজ নকৰোঁ। আৰু লগতে মই যিখিনি আলু দেখাইছিলোঁ সেইখিনি বইল কৰি এনেকৈ পিটিকি লৈছোঁ আৰু ইয়া মোৰ পিটিকা হৈ গৈছে অকণমান গৰম হৈ আছে মোৰ মাছখিনি ফ্ৰাই কৰা হৈ গ'ল আৰু এতিয়া ইয়াতে মই আগতে দেখুৱা পাঁচফোৰণখিনি দি দিলোঁ আৰু পাঁচফোৰণখিনি যেতিয়া ফুটকৈ ফুটে তেতিয়া তাত মই মিক্স কৰি দিম আগতে কাটি ৰখা পিঁয়াজকেইটা আৰু যিখিনি মই খুন্দনাত পিচিছিলোঁ নহৰু আদাখিনি সেইখিনি একেলগে দি দিলোঁ আৰু এতিয়া ভালকৈ খুব ধুনীয়াকৈ এবাৰ লৰাই দিম আৰু জুইখিনি খুব অঙঠাকৈ ৰাখিব লাগে কাৰণ ইয়াতে যদি জুই বেছিকৈ দিয়া যায় পিঁয়াজখিনি জ্বলি যোৱাৰ সম্ভাৱনা থাকে গতিকে আমি যেহেতু গেছত হলে খুব মানে লো ফ্লেমত ভাজোঁ তেনেকৈ ইয়াতে খুব কমাই মানে ভাজিব লাগে আৰু ইয়া অকণমান ভাজা হৈ যোৱাৰ পিছত ইয়াতে মই ড্ৰাই মছলাখিনি এড কৰি দিম। মই আপোনালোকক দেখাইছোঁ ড্ৰাই মছলাখিনি নিমখ হালধি ৰেড চিলি জিৰা গতিকে এইখিনি মই ইয়াতে এবাৰ দি দিলোঁ আৰু দি পেলাই খুব ধুনীয়াকৈ এবাৰ মিক্স কৰাই দিম আৰু মিক্স কৰি হোৱাৰ পিছত আৰু অকণমান সময় এইখিনি ফ্ৰাই কৰি থাকিব লাগে। চাওক মই ধুনীয়াকৈ মিক্স কৰি দিলোঁ এনেকৈ এবাৰ বনাই খাবচোন ফ্ৰেণ্ড চৌকাত কাৰণ চৌকাৰ যিখিনি জোল বা চৌকাৰ যিকোনো ব্যঞ্জন খুব মানে সুকীয়া টেষ্ট এটা থাকে আৰু মই জুইটো আপোনালোকক দেখাই দিছোঁ। চাওক মই অঙঠা কৰি ৰাখিছোঁ কাৰণ অঙঠা মানে একেবাৰে লো ফ্লেম আৰু এইখিনি কোনো কাৰণতে জ্বলি যোৱাৰ চান্সেছ নাথাকে গতিকে এনেকৈ অকণমান সময় দি দিয়াৰ পিছত আকৌ এবাৰ লাৰি দিব আৰু কালাৰটো চাওকচোন কিমান ধুনীয়া হৈছে ড্ৰাই মছলাখিনি তেলত এনেকৈ দি দিয়াৰ লগে লগে দেখিবলৈ বৰ ধুনীয়া হয়। আৰু এতিয়া মই ইয়াতে আলুখিনি আগতে যিখিনি মই মানে এনেকৈ মানে পিটিকি ৰাখিছিলোঁ চ' এইখিনিও দি দিলোঁ আৰু এইখিনিও এবাৰ গোটেই মানে মছলা পিঁয়াজৰ লগত এনেকৈ মিক্স কৰি দিব আৰু মিক্স কৰি মিনিমাম তিনি মিনিটমান আঙঠাৰ ওপৰতে ৰাখিব কোনো ধৰণৰ মানে জুই দি নিদিব এনেকৈ ৰাখিব আৰু চাওকচোন মই কিমান ধুনীয়াকৈ মিলাই দিছোঁ আৰু মিলাই হোৱাৰ পিছত এতিয়া এইখিনি এনেকৈ ধুনীয়াকৈ তিনি মিনিটমানৰ কাৰণে ৰাখি থওঁ। তিনি মিনিট হৈ গ'ল এতিয়া ইয়াতে মই যিখিনি আপোনালোকক মই শুকান জলকীয়া দেখাইছিলোঁ সেইখিনি গৰম পানীত তিয়াই ৰাখিছিলোঁ আৰু সেইখিনি খুন্দনাত পিচি পেলাই ইয়াতে মিক্স কৰি দিলোঁ। যেতিয়া শুকান জলকীয়া আৰু গৰম পানী এনেকুৱা আকৌ মিক্স কৰা যায় খুব ধুনীয়া গোন্ধ এটা ওলায় আৰু এতিয়া এইখিনি আকৌ তিনি মিনিট সময়ৰ কাৰণে জুই নিদিয়াকৈ ভাজি ৰাখিম। ইয়াতে এতিয়া মই জুই দি দিলোঁ কাৰণ এতিয়া মই কেৰাহীত পানী দি দিলোঁ আৰু জুইটো খুব মানে হাই ফ্লেমত দিব লাগে যাতে মানে আঞ্জাখন বা জোলখন খুব তৎক্ষণাত মানে উতলিবলৈ লয় আৰু মই যিহেতু ইয়াতে পানীৰ লগতে মাছখিনিও দি দিছোঁ গতিকে এবাৰ দুবাৰ লৰাই দিব লাগে কাৰণ মাছখিনিৰ লগত মানে জোলখিনি মিক্স হ'ব লাগে গতিকে মই এবাৰ লৰাই দিম। এচক মই লৰাই দিলোঁ এচক কিমান ধুনীয়াকৈ উতলিছে কাৰণ জুইখিনি বহুত মানে বেছিকৈ দিছোঁ আৰু গোন্ধটো খুব ধুনীয়া হৈছে ইমান ধুনীয়াকৈ উতলিছে। এয়া মোৰ গোটেই থালিখন ইয়াতে আছে ভাত এয়া মিক্স তৰকাৰী এখন লগতে এয়া মচুৰ দাইল আৰু আছে এয়া নিউট্ৰেলা চয়াবিনৰ জোল লগতে আছে এয়া বৰালি মাছৰ জোল এয়া তিয়হৰ চালাড নেমু টেঙা তিতাকেৰেলা ভাজি এয়া মাছৰ পেটু ভাজি আৰু এটা জলকীয়া।
फ्रेंड्स अलरेडी मैं अपना देखाल गोटेखी मैं कि लैसो बट मैं इमानी नाखाओ जास्ट अपना देखा एक मैं दाल खा भल पाँ सो मैं दाल अक बेसि खाँ बी मैं सालाद खाँ कारण मैं अक बेसि शकत सो मैं सालाद खाँ और न्यूट्रेला मैं इन बेसि नाखाओ बट आज अक खाम जीत अपना देखा गति के खाम आगो और इतना मैं भात खा स्टार्ट करूँ।